Respected parents, teachers and students, this video is specially for annual day function which will be held on 10 December. Ebar okonman ami olop creatively patibo goi aslo tar karone ami jotosto kosto korisu ekhane olop somoy loisu olop ami sanmukar jitu field ase tate olop bhangi goisile ekbar banpani aisile tar karone okonman bohi goisile. তো সেইখিনি এৰিও আমি ঠিক কৰিলোঁ। তাৰ কাৰণে দুদিন আমাৰ স্কুল বন্ধ দিব লগা হ'ল, কাৰণ আমি যেতিয়া কেম্পাছত সোমাওঁ, কেম্পাছটো যেতিয়া পৰিপাতি হয় তেতিয়া এটা অন্য ধৰণৰ এনাৰ্জি পোৱা যায়। মই আগতেও কৈছোঁ পজিটিভ এনাৰ্জিটো খুব ইম্পৰ্টেণ্ট। তো মই ইয়াতে কেইটামান কথা পাতিম। তো এনুৱেল ডে ফাংচন আমাৰ এইবাৰ আমি যথেষ্টখিনি মানুহ ইনভাইট কৰিছোঁ যাতে ষ্টুডেণ্টখিনিয়ে অলপ নলেজ পায়, মটিভেট পায়, ফিউচাৰ প্লেনিং কৰিব পাৰে। তো মই কিছুমান ষ্টুডেণ্টক অলপ ৰিকুৱেষ্ট কৰিম যাতে ডিচিপ্লিনটো মেইনটেইন কৰে, একদম দৌৰাদৌৰি নকৰে। আমি যেনেকৈ ইনষ্ট্ৰাকশ্যন দিওঁ তেনেকৈ কৰে হ'লেও আমাৰ যথেষ্ট উন্নতি হৈছে। এতিয়া যথেষ্ট ষ্টুডেণ্ট ভাল কৰি আছে। মই আৰু অলপ বিচাৰিম আৰু সেইদিনা যাতে মাৰ্জিত ড্ৰেছ পিন্ধি আহে, যিহেতু আমাৰ গুৰুকুল আৰু আমাৰ ইণ্ডিয়ান কালচাৰটো আমি আমাৰ ৰিচ, সেইটো আমি ভেলু দিব লাগে। উই শ্বুড ৰেচপেক্ট। মই জানাত পুৰা পৃথিৱীত আমাৰ যিটো কালচাৰ, যিটো ৰিচ কালচাৰ, যিটো আমাৰ ট্ৰেডিশ্যনেল ড্ৰেছ, সেইটো এটা নাম আছে, সেইটো আমি মেইনটেইন কৰিব লাগে। আৰু তাৰ পৰা আমাৰ এটা এনাৰ্জিও পোৱা যায়, এটা ৰেচপেক্ট ফিল হয়। আৰু এইকেইদিন অকণমান ক্লাছ পাতি হোৱা নাই, কাৰণ ভাগে ভাগে এনুৱেল ফাংচন, এনুৱেল উইক চলি আছে, বিভিন্ন ধৰণৰ প্ৰগ্ৰেম চলি আছে। তো ষ্টুডেণ্টখিনি পঢ়াটো এৰি দিব নালাগে। মই প্ৰত্যেক স্পীচত বা ভিডিঅ'ত মই এইটো বস্তুৱেই কওঁ, আমাৰ পঢ়াটো প্ৰাইমাৰী, পঢ়াটো প্ৰাইমাৰী। এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিও লাগে অলৰাউণ্ড ডেভেলপমেণ্টৰ কাৰণে, কিন্তু পঢ়াটো কনষ্টেণ্টলি কৰি থাকিব লাগে, কনচিষ্টেণ্টলি। সেইটো এটা হেবিটত পৰিণত হ'ব লাগে যদি এটা ছাকচেছফুল লাইফ বিচাৰে। তো মেইনলি আৰু এটা বস্তু মই কওঁ, ৰিচেণ্টত মই বহুত কেইটা হোম ভিজিট কৰিলোঁ, স্পেচিয়েলি ফৰ ক্লাছ 12 and 10। মই দেখিলোঁ আফটাৰ ভিজিট না ষ্টুডেণ্টৰ মাজত অকণমান চেঞ্জ এটা আহিছে। কিছুমানৰ পিবৰ্ডত বহুত ভাল কৰিছে, অলমষ্ট অল ষ্টুডেণ্ট ডান ৱেল ইন পিবৰ্ড। পিবৰ্ড ৱাজ চ' টাফ, ইভেন দ' গেট ভেৰি গুড মাৰ্কছ, এজন দুজন তিনিজন এনেকুৱা অলপমান কম পাইছে এক্সপেক্টেশ্যনতকৈ। তেওঁলোকে অলপ এতিয়া চেষ্টা কৰিব লাগে, কাৰণ এইটো পিবৰ্ডে আছিলে, সেইকাৰণে আমি আগতীয়াকৈ পাতিছোঁ যাতে গম পায়। আৰু পিবৰ্ডটো টান দিয়াৰ মেইন ৰিজন আছিলে যাতে ষ্টুডেণ্টখিনি ফাইনেলত যদি কোনো টান প্ৰশ্ন আহে, টাফ আহে, তেতিয়া ভয় নাখায়, ছাষ্টেইন কৰিব পাৰে। তো মই আকৌ কৈছোঁ এনুৱেল ফাংচনত অকণমান আৰু যিখিনিয়ে পাৰফৰ্ম কৰিব সেইখিনি অকণমান যাতে প্ৰেক্টিচ কৰি লয়, ভালকৈ পাৰফৰ্ম কৰে। আৰু মই এংকৰিংখিনিক আজি মাতিছোঁ অলপ ট্ৰেইনিঙৰ কাৰণে, অলপ ডিছকাশ্যন কৰিম। তো এইখিনিয়ে ক'ব লগা আছিলে। আৰু এইকেইদিন অলপ মেথছটো প্ৰেক্টিচ কৰিব লাগে, হাৰ্ডলি ল'ব লাগে। প্ৰেক্টিচ মেক পাৰফেকশ্যন, দেট ইজ মষ্ট ইম্পৰ্টেণ্ট। চ' এইখিনিতে সামৰিছোঁ। থেংক ইউ, হেভ এ নাইচ ডে'। জয় অসম, জয় হিন্দ।